এলাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার মাই এয়ারটেল অ্যাপ গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্স সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং সিপি মশালা আর নেরোলেক সুরক্ষা ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স মদ খাই মোৰ ঘৰত নাই ভা প্ৰেমলতাই ঠিকে কৈছিল কি কৈছিলে ৰাই বেমাৰ আজাৰ হলি কেইনা বা মুখখন চাবা যাব কিন্তু মদ খালি বা মদ খাই মৰি গেলি মুঠেও চাবা নাযুই ৱামে হৈ এইটো কাটি মেয়া পূৰ্ণিমা আঘোন মেয়া নহয় হা দাইদেহাতক কয়া কেতিয়াবাই কৈছো দীপন দাদাৰ মস্তু খং উঠছি কিয়া ডেংগি একদম মহামাৰী ৰূপ ধৰিছে গুৱাহাটীখনত বহুত দিগদাৰী হৈছে ভাই বহুত মানুহ মৰিল এইটো পূৰ্ণিমা মানে কাতি মাহৰ ৰাস পূৰ্ণিমা আমি এনকেফেলাইটিছ আৰু ডেংগি মহ খেদিম বঢ়িয়া বৌ ও ইনকে মহ খেদিলি মানুহে আমাক পইচা দিব কিয় নাই বুঢ়ীয়াই এখন ঘৰ হোটেল বুলি ভাবিছা নেকি টাকা দিলে শিকিব পাৰি কোৰ কি কোৱা চুটিয়াদে সব ঠিক ঠাক কৰি দিম বুলি ক কাৰণেহে কৈছো এই মাহ দিনৰ ভিতৰতে মোৰ বিয়াৰ লেঠাটো ছিঙি দিম বুলি কথা দিছে কেইদিনমান আকৌ নহয় যা মেৰাকটন নহকে থিয়েটাৰ নচলে ক'ত যায় তুন্ধৰটাকে যাব আছিলো ৰ বৌ কালি দুটামান আমৰা টেঙা নিবা দিছিলে তাকে লৈছো মোক এশবাৰমান গলা মই আনি দিয়া নাই ইয়াক আগবাৰ কওঁতে আমৰা টেঙা লৈ আহি গেল খানাটো আচলতে আজি হৈ যাব লাগিছিল হয়নে কালি সতীশ মাষ্টাৰৰ ঘৰত মাছ মাৰিব মই মাছখিনি বেছি দিম বুলি কৈছিলোঁ আজি এনাই সুন্দৰ ফিৰি আছিলোঁ কালি দুখোন ভলাই কওঁতে খানাটো এনাই সুন্দৰকৈ হ'ব বুলি ক'লিয়ে আজি ঢকে কিয় উল্টা মাৰিলি হেই বহু কথা আমি ঢকে ভাবিব নোৱাৰোঁ ৰাতি বিচনাত পৰাওঁতেহে ভাবগিলে আহিল ভলাই কিন্তু এইটো কম চাল খেলা নাই কিহৰ চাল খেলাকে বাদ দি কম ভাবিব আহি আৰু শুনব কলিও ঘৰ ভাঙে নকলিও মন ভাঙে এই বাদ দি এগলা কথা কচোন কৌ আহি গম পাম দে কালি আমাৰ পাৰ্টিটোত কেৰপাটো নাছিল নাছিলতো সেই দৰি ভলাই খানাটো পিউচে দিছি অ' কেৰপা নহ'লে ভলাই আকৌ কৰিব নোৱাৰে দুয়ো মস্ত লগ না লগ হৈ থাকাক ৰ আমি কষ্ট সপা কৰিলো সি ফ্ৰীতে খানাটো খালাক ধেই এনাই থাকাতকৈ মাল খাবা যোৱাই ভাল হৈছে কিহৰ দিনতে মাল খায়ে গল্লাই যাবি খাবা জানাই এনাই থাকাতকৈ মাল খাবা যোৱাই ভাল হৈছিল তাকে কৈছো অ' কিয় ৰে কিয়ৰ মালখৰ কথা আলোচনা হৈছে এ এনাই কৈছো আই হেকলা কি দিনতে মাল খালি মই বৌক লাগে দিম এই পানীৰাম কিয়ৰ বৌৰেক লগে দেয়ে হৰেণ দেৱ বৌৰে খুৱাইছে নেকি না বৌৰে হৰেণ দেৱ খুৱাইছে মই বৌৰে খুৱাইছো মই বৌৰে কিয় খামাই দে ই জইনালে আৰু কিয়ৰ বয়াকক লগে দে ধমকি দিয়ে শুকনা ধমকি আদা দেতা তিৰি ঘৰত নাইতো সেইকাৰণে তোৰ ডাঙৰ কথা অ তিৰি ঘৰত থাকিলে তোৰ কথা জানো দে কেৰপাই টিভি বুলি কয় অ পু যা তাৰ কথা নকবি দে তই মোৰ ঘৰৰ চোতালত আছা মাৰিবি নেকি মাৰ সঁচা কথা কৈছো হপ এই দু মনে মনে বহি নাথাকে কচোন আমি কি গুছিয়ে আছো দে এনাই আবেৰটো নহ'লেও মস্ত মনটো বেয়া লাগে তাকেতো বুক মস্ত ভাল লাগে ও আবেৰি হ'লেও তাইৰ বহু ভাল গুণ আছে দে তিতা কাই ক্ৰেলান বস্তু মুখত দে তিতা পেটক গেলি মিঠা আৰু তই তই মুখত মিঠা পেটত তিতা কেহেনকে ক'লা চিন্তা বাই পৰত দৰে কথা ক'বা নালগিছিল তুমি যদি মোক নিজৰ বৈনীৰ দৰে ভাবিলা হয় আজি এই আহাৰ কথা নকলা হয় আমি ঠিক কথাই কৈ পৰ আপোন নহয় আৰু ধূলাই মাখা নলৈ বেছি চেণ্টি ফালি দেখাবা নেনকে বুজছা না বেছিটো বয়া এক ছবাৰ কৈছো চবৰে বেছিটো বয়া অত্যাচাৰ মিঠা হলি কাহা হয় আৰু অত্যাচাৰ টেঙা হলি তিতা হয় সেইদৰি কৈছো বেছিটো একদম বয়া মিঠা বেছি হলি কাহা হয় অঁ সেইদৰিতো আমলখু খাই পানী খালি মিঠা লাগে আগতে একদিন কৈছো না মই এইটো কথা আজি বা আৰু একবাৰ কিয় ক'লা আমাৰ চব জানা আছে অ আমি এতে ক'ৰবাত অজা পায় নেকি হে অজা ধেত দেৰিকা চিন্তা পাই মাজতে নামাত পাহা আমাৰ লগত মোক কথা পাতিব দেচোন আছে না আমি কিয় লাগে অজা ডাক্তৰৰ মতে একো নাই কিন্তু হাত ভৰিৰ যি বিষ মোৰ মস্ত দুৰ্বল আজি নিজকে গোটাই বিকল আন লাগছে কোনোবাই যি মোক দাৰু কৰিছে খাটাং ঐ নাটক এয়াৰ তোক আকৌ অজা নালগে তোৰ হৈ যদি দীপিয়া ভাত ৰান্ধা মানুহ এটা ওলয় তেতিয়াহ'লে তোৰ চব বেমাৰ নোহোৱা হৈ যাব তোমাকো কোনোবাই দাৰু কৰিছে
মোক দেখবা নারাত আর আমি তাই মোক ইমান মরম করছিল নাকানবি মাই নাকানবি ইটাও মরম করে দে নাকানবি কক সংকোচ করব না খোলা খোলাকে কক যাকালি আমি পাই একশ চল্লিশ টাকা তো একুশশ চল্লিশ তো নয় এগারোশ চল্লিশ হে আছে মোর আছে খোলাক মই কইছো এগারোশ চল্লিশ বুলি আর দশ টাকা পালি সাড়ে এগারোশয় হল ওকে মূর পর দশ টাকা দিয়ে সাড়ে এগারোশ টাকা করে দিল মেদা সাড়ে এগারোশ টাকা মূর আছে সর্বসম্মতি ক্রমে সেই টাকাটো খানাত খরচ করা হবে খোলাই বর বয়াকে মূর থুমে দিলাক নয় সাড়ে একশো মানে একুশশ চল্লিশ টাকা বলে মূর হিসাব আছে তো তারও আছে শিয়াল বস্তু যে সেইকাৰণে উল্টা পুল্টা কথা কয় ভাল পায় এটা কাম কর এক মিনিট বহকচোন মই কিবা এটা ব্যবস্থা করে আছো কি ব্যবস্থা করে মাস্টরদা করে আছো করে আছো সি যদি শিয়াল আমিও মানুহে মানুহতকৈ তো আর শিয়াল বেশি ডাঙর হব নয় আপনারা বহক মোক কিন্তু হেল্প করব লাগবে দেই আহি আছো কুনিয়ে মাতটো ধরবা পারা নাই ও মই কুনি কিয় লাগে তই কুনি তাকে কো হা থ যদি থ ইতে ভলাগের পাই গম পালি সেই দিব কোনবা মরণ নহয় বিজাল ধরে কের পাই গম পালি তো কুল যা খাবো এহি হা বাপু এ বহা বহা খং উঠি থকা যেন পালো এই ফোন তো কোনবা মরণ হয় বিজাল ধরি আছে হ্যাঁ কোন মরণ নহ এ ক্রস কানেকশন হল সাগে কি কানেকশন কলা ক্রস কানেকশন মানে ভুলতে লগা কানেকশন ও নহয় হে কোনবা গাউরে মানু হে চেনেল পেহি বুলি কই আছে হে জি কলে কলে আর ইয়া পিছত কলে বাৰু চিন্তা কৰিম দিওক দুটা ৰাগুঠা কথা কৈছি হে চেনেল পেহি আই লাভ ইউ বুলি কৈছি হাইছ মোৰ গতে খঙতে মুছুৰ গৰম উঠি গৈছি এ বাদ দিয়া হেগলা কিয় বা আইলা ইনভেষ্টিগেশ্যন মানে কিবা এটা কথা জানিবলৈ আহিছো কি কথা হে বাপ্পা এই চম্বু খুড়া ছোৱালী চম্বু হে দিলজিতৰ পিতাক চম্বু মাৰা গৈছি নৰেণে চম্বু আছে চম্বু মাষ্টৰো আছে আৰু মঞ্জিতৰ পিতাকৰ নামো চম্ভু কোন বা চম্ভু ও গাঁওখনৰ ৰীতা যেনেকে বহুত আছে চম্ভু বহুত আছে চাগে কি হে বাপু কিবা ক দেখো কবলৈ আৰু কিটো আছে যোৱাকালি আমাৰ মুঠ কালেকশ্যন হৈছিলে ছশ চল্লিশ টকা এজনে কয় একুশশ চল্লিশ এজনে কয় আঠশ চল্লিশ এজনে কয় এঘাৰশ চল্লিশ এঘাৰশ চল্লিশ এইয়া এঘাৰশ চল্লিশ আমাক আৰু কিয় কৈছিলি যে একশ চল্লিশ বুলি শিক্ষা দীক্ষা নাথকা মানুহ উল্টা লাগে না অ' ইয়া ইয়াৰ কথাবিলাক তেনেকুৱা যাচোন এই হৰেণে এতিয়া আমি ভালকৈ হিচাপটো কৰোঁ তই বয়েৰে টেঙাকেইটা দি আছোঁ যা ঠিক কৈছা ভাই অ' ৰ ইবা ক'ত থলাক অ' পাইছোঁ দে যা অ' মই যাওঁ দে ভাই যা যা এই এই এ পু এ ৰহ মই গৈছোঁ ৰহ যাওঁ দে ভাই যা ঐ কাৰবাৰটো কিয় ইহঁত দুটাই কলৈ গ'ল তই বুজি নাপা দে আকৌ কলি ঘৰ ভাঙে নকলি মন ভাঙে গুড মৰ্ণিং আয়ৈ কি হ'ল এনাই সুন্দৰ কুলি মাতা দেই গুড মৰ্ণিং আজি গোটাই দিনটো ভাল যাব আনে লাগে এনেনো কি বেয়া হ'বলগীয়া আছিল আমাৰনো কেইনা ভাল সদায় বয়া অ ৰ'ব আপুনি নাযায় কলৈ কি কলৈ হে আপোনাৰ বন্ধু যি পুৱাই পুৱাই যায় বৰলা অঁ দুৱাৰ কাটি কৰি ওলাই আলো গৰি পেহী অ আহা বাপু আহা দে বহা ফুৰিছিলে এ দিনটো ঘটো ঘটকে ঘূৰি থাকো না এ নাওমেন কাকালখন চিধা কৰ ভাল ভালেই কৈছে কিবা সম্ভেদ পালেনে কিহৰ সম্ভেদ হে অথনি যে কৈ গৈছিলো ও শম্ভু জীয়েকৰ খবৰ অঁ ৰীতা কিবা খবৰ পালেনে ভাত খাং খুজিলে ভাত পাবা না ভাত ৰান্ধবা লাগব ভাত আঞ্জা ৰান্ধোতে সময় নালাগিব লাগিব লাগিব কেলৈ নালাগিব কাঁচা খৰি হলি ধোঁঙে থাকে না ভাবিছা বাকলগি আধা বেলা যায় এই আজিকালি গেছ হ'ল নহয় পেহিদেউ
ভাত দালি ভাজি 15-20 মিনিটৰ ভিতৰত হৈ যায় থয়ে তোৰ গেছ খৰি জুইক পাৰব হয় হয় হেৰি ৰীতাৰ কিবা খবৰ পালে নে ওহেনকে পা নাই ৰ ভাল বুলি শুনছো লাহে ধীৰে খবৰ গেলা কৰিব লাগিব বিয়া বাৰুৰ ক্ষেত্ৰত ইমান ধৈৰ্য হ'ব নাপে লাহে ধীৰে কাম গেলা কৰিব লাগে সময় একদম নাই যে পেলিলো বৰলা বুঢ়া হ'বৰে হ'ল আমাৰ সেই ভেঞ্চাৰ স্কুলৰ মাষ্টৰ নৱকান্ত দাদাই চাকৰি পোৱা নিচিনা হ'ব এই মাহত স্কুল গ্ৰান্ট হৈছে ও পিছৰ মাহত ৰিটায়াৰমেণ্টত গৈছে গোটেই জীৱনটো ভেঞ্চাৰ স্কুলতে কটালে অৱশ্যে এটা কাম হ'ল ৰিটায়াৰমেণ্টৰ পিছত পেঞ্চনটো পোৱা হ'ল সেয়ে ক'লোঁ আমাৰ বৰলাও বুঢ়া হ'ল যি কৰে সোনকালে কিবা এটা কৰক মই আহোঁ ইমান দিন আছে একেদিনাই বুঢ়া নহৈ দি ক'বাৰ কিবা কওক যাতে আহোঁ ঐ তই ইয়াতে কিয় আছা মুটু মস্তু বিয়েছি আছো নিতা বাই আমাৰ বিচনাতে ঘুমাবা নল্লি ইয়াতে যি ঘুমাই আছা বৌ ঘৰত নাই বিচনাখন উদি হৈ আছিল ইয়াতে ঘুমালো কি হ'ল তাতে তই ইমান আবেৰি নহয় দে তই যি মই কোৱা কথাখিনি বুজি নাপাবি আকৌ বুজা নাই বৌ ঘৰত নাই তই এখন বিচনাত কিয় ঘুমাবা আহা তুমিও দেখোন আগা বেলা বাগাত দিছিলা মই বাগাত দিলো বুলি তইও দিবি হাও তুমি পাৰ মই কিয় নৰো মোৰ ছায়াটো দেখিলেও দাদাই চিনি পাব যিহেতু সুনীতা বৈনাকৰ ছায়া তোৰ ছায়াটো বাদ দি কায়াটোও দাদাই চিনি পাবা নহয় পুৰুষ মানুহ থকে মন চঞ্চ লৈ যদি বৌ বুলি ভাবে ইয়ে কৰ কি কহা সঁচা কথা কৈছো অ দুয়েতে কি কৈছাই ভণ্টি কথা পাতি আছো অ দাদা বৌ গেইনে আইব আ অ জয়কান্ত মাই কালি বা পৰিদিনা বোলে মামীক লৈ আহিব ভাল পাইছি না ইতা ভাল পাব বোলে দা ঔষধ খাই দেখিব লাগিব অ মামা মামী নাহাকে চলি বুলি কেইটা আকলা এৰি মালতীক লৈ আহিবা নৰ কিয় উঠলি বৌৰে কথা ময়ো ঘৰক যাব লাগে আমি কেনে কেংকে যাওঁ কিবা কাম আছে যদি তুমি য আমেক মই চাম য তই তই আমেক চাবি দাদা আৰু আমি তোক এটা ভাত ৰান্ধি খুৱাব লগা হ'ব একেদিন এসাঁজ ৰান্ধি পাইছা না তুমি আছ কাৰণেহে পাওঁছে আছো নহ'লে গোটাই ৰান্ধিম কাই হৈ যাব নালাগে দুয়েতে থাক অ বৌৰে এলি য চিন্তা কৰবি মোক কাপ চাহ দিয়ে ভণ্টি যাচোন আক কাপ চাহ বনে এনগে দাদাই তোমাৰ হাতেহে খাব আম পাওঁ তোৰ হাতেদিও খাব যা দৌৰে হাতেদি খাওঁ যা তাইছে নিদিব তই চাহপাত দিলি হল যা যা য ভাত খাব লাগিলে সময় নালাগিব ৰান্ধবা নালাগিব কি বলকি আছ অথনিয়ে ক'লো পেহীক খবৰ ল'বলৈ ল'ম বুলিয়ে ক'লে বুজিছনে হেই বুঢ়ী এতিয়ালৈকে খবৰে কৰা নাই ইমান অধৈৰ্য হৈছ কিয় ইমান হুৰমূৰ কৰিলে নহ'ব হুৰমূৰ নকৰিবলৈ হাতত সময় নাই নহয় নিজৰ বয়সটো হিচাপ কৰিছনে নাই চব হিচাপ জানো কিন্তু বেছিকৈ হিচাপ নকৰোঁ কিয় জান বয়সৰ হিচাপ নকৰাটোৱে ভাল আগৰ দিনৰ বয়সৰ হিচাপ নজনা মানুহবোৰক চাবিচোন 80 বছৰীয়া এজনক যদি তই সোধ ককাৰ বয়স কিমান গহীনাই ক'ব 3 কোটিমান হ'ল নেকি যদি ক 50ৰ ভূমিকম্পৰ কথাটো আপুনি নাজানে জাপ মাৰি উঠি ক'ব কি কোৱা তেতিয়া মই চেঙেলীয়া সেই ভূমিকম্পৰ কথা মই নাপাহৰোঁ বয়সৰ কথা নাজানে কাৰণে ফিটনেছ থাকে তোক কথাবোৰ শুনিলে মোৰ কিবা বিচাৰি দৰকাৰী থাকে মনে মনে থাক এইবাৰ পচন্দ হ'লে বিয়া ফাইনেল কোনো লেটেং পেটেং নচলিব লেটেং পেটেং মানে কিয় জান ভোলা ডাঙৰীয়াহঁতৰ মুখত শুনো সিহঁতে ঘেটেং মেটেং বুলিহে কয় মানে তোনো কি তই কি ভাবিনো ক'লি লেটেং পেটেং তালি বালি হ'ব দে তই বুজিলে হ'ল অ' বাবা বা মই তোকে ৰখি আছোঁ মোক ইমান ৰাতিপুৱা কওকচোন খুড়ীদা ময়ো যাওঁছো তোৰ লগত ক'লে যাব তই ক'ত যাবি মৰ্ণিং ৱাক কৰিবলৈ ময়ো যাম যো মৰ্ণিং ৱাকত খুড়ীদেউ কাহিলি পুৱাতে বৰ কৰিব যে খাটাং কি ভাবিছা জল খুড়ীদেউ আপুনি অকলে যোৱাই ভাল হ'ব নেকি কিয়া মই লগত গেলি বৈয়া পাই হে কি যে কয় খুড়ীদেউ তে কিয় মোক লগত নেনা বেলেগ কথা একো নাই নিমিলিব কি নিমলে খোজ মই বেগাই খোজ দিওঁ নহয় মই বেগে দিম যো এ তেতিয়া আপোনাৰ বিপি হাই মাৰিব মই তোৰ লগত খোজ নিমিলাও নহয় তইহে মোৰ লগত খোজ মিলাবি তেতিয়াহ'লেতো মোৰ বিপি হাই মাৰিব কিনো কৈ আছাই বাবা আমি বেগাই খোজ কাঢ়ো ঘামটো উলিয়াই দিওঁ যে কিন্তু আপুনি নোৱাৰিব আজি আপোনাৰ প্ৰথম দিন যে
আমার লগত খোজ কাঢ়িব নোৱাৰিব। লাহে লাহে যেতিয়া আপুনি আমার লগত খোজ মিলাব পাৰিব তেতিয়া জানিব আপুনি বনি গল। মই আহো দিয়ক। ৰ যেখিনি পাৰো সেইখিনি একেলগে যাওঁ দে, নহ'লে তই গুচি যাবি, মই ৰখি যাম। ষ্টাৰ্ট হোৱাৰ লগে লগে শেষে হ'ব আৰু। কি আপোনাৰ মোৰে মৰ্নিং ৱাকৰ যাত্ৰা? বোলক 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 যৌ। অ এইডাল আকৌ কি? ও বিনীতা হাতর বাতন গতাই বইয়াকে কুকুর কেতাই আউগ্রি ধরে সেই কোন তারে এইডাল লৈছো? খুব মারিম গতাই রক্ষি যাবা লাগব। খুইদেও আপনি প্রমাণ করে দিলে কি আপনি ভোলার মাক হয়? ভোলায়ও এটা মারতে কুকুর মারি পেলাইছিল আর আপনিও বলা বলা বলা। আপনার বন্ধু যে পুয়াই পুয়াই যায় বৰলা। অ মৰ্নিং ৱাকলৈ যোৱা কথা কৈছা? তেনাহলি মন গলে যাওঁ, সদায় নাযাওঁ। সেইটো মস্ত বয়া কথা, গেলি সদায় যাব লাগে আৰু নেগলি নাই। মানুহৰ ফিটনেছটো বেলেগ বস্তু, এটা বস্তুতো আপোনাৰ জীৱনৰ পৰা গুচি গেল, ধৰি ৰাখবা নল্লা, ইটা বেলেগ বস্তু যাবা নিদিলি হ'ল। কি ক'লা? মই বুজি পোৱা নাই। চিন্তা কৰকচোন কি বস্তু গেছি, ধৰি ৰাখবা নল্লাক, আৰু কি বস্তু যাবা ওলছি কিন্তু জনাই, ইটাও ধৰি ৰাখবাৰ সময় আছে। দেখ চিন্তা কৰক, পূবে ধলফাত দিয়াই নাই, তুমি ষ্টাৰ্ট হৈ গ'লা ন? আপুনি আকৌ বুজি পোৱা নাই হে। বুজাই কোৱাচোন। নাওমান যত্ন কৰিলি মাছতালু চুলিখিনি ধৰি ৰাখবা পাৰিলা হৈ গেল, যি গেল গেলেই আৰু, জিন্দেগীত ঘূৰি নাহে। ইটা বাকী আছে এই সুন্দৰ দেহাটো, ফিটনেছ, এইটো বস্তু যাবা নেদব বন্ধু। বন্ধু বুলি কৈছোঁ, সদায় মৰ্নিং ৱাকত যাব, বদ্ধিছোঁ বাপা আৰে। অঁ তুমি সেইটো কথা কৈছা। আপুনি বেলেগ কওঁ বুলি ভাবছিল, ভাবছিল আপোনাৰ পহিলা তিৰিটোৰ কথা কওঁ বুলি। মোক ৰাখি থওক, মই যাবা ওলছোঁ, মোক যাবা নেদব হেগলা কওঁ বুলি ভাবছিল হয় না? আকৌ নহয় দিয়ক, আমি কুকুৰ খিচছি। বাবাই একা গোবে কুকুর মাইছিল, কিয় নামার বয়ে ইত্তে বাবাই থাকবা লাগছিল, চারটা বাস্তা একালগে মাইলা হল। কে গেছিলা তুমি? মর্নিং ওয়াক করবা গেছিলুয়ে, প্রেসারের কারণে মাস্টর বাবাই ভাল বলে কইছি, আর না যাও দে। নাজবা জি গেলা গেলা, মর্নিং ওয়াক করে প্রেসার কমাবা যাওতে কুকুরের খেতাত প্রেসার উঠি রাস্তাতে আর ভেলটি খাই থাকবা। কিবাকে বাচি আইলো, একখুট পানী দিয়ে ভাই ৰবা। ধৰা মাষ্টৰ বাবাৰ লগত মৰ্নিং ৱাকত গেছিলো না, ও দহটা মানে আউগ্ৰি ধৰিছিল, ইত্তে দেখোন পাঁচটা মান বুলি ক'লা। ৰহে হবা পাৰে, ৰ গণা নাই, কাটি মেহিয়া কুকুৰনা, কিবাকে লাঠিডাল ঘূৰে ফেলে বাচি আহিছো গোটাই। বাবাই একা গোবে কুকুৰ মাৰিছিল, কিয় নামাৰ বুয়ে ইত্তে বাবাই থাকবা লাগছিল, চাৰিটা পাঁচটা একালগে মাৰিলা হল। কিয় গেছিলা তুমি? মৰ্নিং ৱাক কৰবা গেছিলোৱে, প্ৰেচাৰৰ কাৰণে মাষ্টৰ বাবাই ভাল বুলি কৈছি, আৰু নাযাওঁ দে। নাজবা জি গেলা গেলা, মৰ্নিং ৱাক কৰি প্ৰেচাৰ কমাবা যাওঁতে কুকুৰৰ খেতাত প্ৰেচাৰ উঠি ৰাস্তাতে আৰু ভেলটি খাই থাকিবা, দাদাৰ গোটাই আনালি হ'ব। হয়তো দে, যি গেলো গেলো, আজ যাবা নোৱাৰা। ও মাই চাহ একোট খাওঁ যায় দেওঁ দা। শুনা, মৰ্নিং ৱাক কৰিবা মন গেলি চটলতে তাকৰি ঘূৰা দি ঘূৰি থাকিবা, হেংকেও মৰ্নিং ৱাক হ'বতো, মই চাহ দেওঁ ৰবা। যা। উফ ৰাম কৃষ্ণ, উফ ৰাম ৰাম। এই মিছা কলি কি হব, ইলেকশ্যনত পাৱা সূতা অলপ আছিল, বাকচত থৈ দিছিলো। চৰকাৰে এথেন যেনেকে 500 টকীয়া নোট আৰু 1000 টকীয়া নোট নচলে বুলি কলাক, সেনেকে যদি সূতাখিনিও নচলে বুলি কয়ে কিয় কাটিব গল? হেৰ কামৰ অফাৰ কৰিছে, কাম কৰিব পাৰে নকৰিব পাৰে,
গল কাটিব কিয়? ক্যারেক্টার লুজ। বৰলা কাই আগবঢ়ালে অনমোল মেৰি আল্ট্ৰা লাইট টি টাইম বাইট আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিকা ইজ হেয়াৰ কালাৰ মাই এয়াৰটেল এপ গুড নাইট এডভান্স এক্টিভ প্লাছ বি প্লাণ্ট চেলুন চিক্ৰেট হেয়াৰ কালাৰ ইউ আৰ শ্বাইনিং চিপি মাছালা আৰু নেৰোলেক সুৰক্ষা।